চাকরিৰ দান দিয়া তাক শাস্তি দিবলৈ মই খুলি থোৱা কোলা কোনটো মাকো পিন্ধি ল সি যদি মোৰ কোনোবা আত্মীয় হয় তেতিয়াও সি মোৰ পৰা বাচি যাব নোৱাৰে মোৰ দৃষ্টি তুমি এজনী বহুত ভাল ছোৱালী তোমাৰ ভৱিষ্যতো ভাল হওক মই তাৰে কামনা কৰিছো তাৰমানে তই নেহাক বিয়া নকৰাও জমনিক মই ইতিমধ্যে বিয়া কৰাই পেলাইছো মা মনেৰে ৰাজু আকৌ সেন্দুৰ দিবলৈহে বাকী গতিকে আমাৰ বিয়াৰ বাবে এটা ভাল দিন চোৱা তেনেজনী কলংকিনীক মই কেতিয়াও নবৌৰ মৰ্যদা দিব নোৱাৰো দাদা তেনেজনী ধৰকিনীক মই কেতিয়াও মুখ নাচাওঁ আৰু কেতিয়াও মুখামুখি হবলৈ দিব নোৱাৰো তাই যদি এখন ঘৰৰ বোৱাৰী হৈ আহে মই ঘৰ এৰি গুচি যাম মোৰ চিধা কথা তই একো খৰি কিয় যাবি তই মোৰ দে তই সদায় মোৰ লগত থাকিব লাগিব তাৰমানে এইষাৰ কথা কৈ তুমি মোক ইন্দাৰি খিনি বুজাই দিলা মা যে মই তোমাৰ তেজ নহয় প্ৰয়োজনত মই ঘৰ এৰি যাব লাগিব যাম মা কিন্তু মই তোমাক কেতিয়াও মাহিমাৰ আসনত ৰখা নাছিলো মা কিন্তু আজি আজি তুমি আমাৰ সম্পৰ্কটো পুনৰ মনত পেলাই দিলা যিটো কথা মই পাহৰিয়ে পেলাইছো ঐ বিদ্বান তই কি মানুহ কচোন ৰাতি পুৱাৰ পৰা ফোন কৰি মই ভাগৰি পৰিছো ফোনটো কিয় অফ কৰি থৈছ মোৰ ফোনটো বেয়া হৈ আছে ঐ দ্ৰৌপদীৰ ভায়েকটো মৰিল দ্ৰৌপদী পাগল কৰি হৈ পৰিছে আৰু তোৰ ফোনত নেপাই দ্ৰৌপদীয়ে তোক বিচাৰি ইয়ালৈ আহি আছে দ্ৰৌপদী ইয়ালৈ আহি আছে কিয়
ঠিক আছে ঠিক আছে বলো দ্রৌপদী